স্কন্ধৰ ৫৫ অধ্যায় পদ নাৰদৰ উত্তৰ যজ্ঞাৰম্ভ। কৃষ্ণ কুকনি গদতি ৰাজা শুনা এক মনে যেবে বসুদেৱ কহা শিলা মুনিগণে সবাকু সম্বোধি পাছে নাৰদ বদতি অনাহা শিবা কেহু বসুদেৱক সম্পত্তি পুত্ৰ বুলি কৃষ্ণক কৰিয়া অনাদৰ আমাত পুছিলা কথা অপূৰ্ণ কৰ্মৰ নাহিকে আশ্চৰ্য আত নুহিবা বিস্ময় মায়ায়ে মোহিত মনুষ্যৰ হেন নয় যদ্যপি কাছত আছা দেৱ নাৰায়ণ সমীপত বাসা অনাদৰৰ কাৰণ যেন তীৰ বাসী গংগা জল তেজি যায় অন্যত জলত স্নানে শিবিক আশয় যাহাৰ জ্ঞান কালে নকৰৈলো পুত মায়ায়ে কৰিছা নিজ মহিমা গুপুত ও ৰাম নিচিনে ঈশ্বৰ বুলি দৈৱকীৰ পোক হিমে মেঘে চন্ন হেন বোলে আদিত্যক সুখ দুখ তিনি গুণ ময় অহংকাৰে যাহাক সবেও আৱৰিবেও নপাৰে যিটো মায়া আমাকো মোহিলে আজি দেখা ইহাত গৃহস্থ মনুষ্যৰকো নলেখা যিটো মায়া কৰে ব্ৰহ্মাদিকো জ্ঞান নাখ ব্ৰহ্মাদিৰো এতিয়া জানিব সুদেৱ কন কৰৌ উপহাস এহি বুলি নাৰদ মুখে লিখি যত কহিবে লাগিলা বসুদেৱৰ আগত শুনি আছে যত সময় যাৰ ৰাজা মানে তথাতে সন্ত ৰাম কৃষ্ণ বিদ্যমানে উৰাম জীৱা কৰ্মে কৰে সবে কৰ্ম কনিষ্ঠাৰ শুনা বসুদেৱ আবে কথা কহো তাৰ ও শ্ৰদ্ধায় যজিবে হৰি জগ ঈশ্বৰক নাহিকে উত্তম কৰ্ম আত্মব্যতিৰেক এহি ধৰ্ম হেতু হুৱে চিত্ত উপশাম জ্ঞানী গণু কহে আক উপায় সুগম এহি ধৰ্মে হৰ মহা অন্ধকাৰ বন্ধ কিছু কিছু কৰি মিলে মনত আনন্দ পৰম নিষ্কামে আতিশয় শুদ্ধ চিত্তে ঈশ্বৰক যজিবে প্ৰত্যেকে কচিত্তে গৃহস্থ বিজৰ ইখে কল্যাণৰ পথ আতহন্তে সিজে কাম মুখ্য ধৰ্মৰ্থ যজ্ঞ দান কৰি আতে জীৱে বিচেষ্টাক ভোগ কৰি এৰিবে তনয় ভাজ্যাক ও বিনাশী জানিয়া এৰিবে স্বৰ্গ আশা ও কৃষ্ণক চিন্তিবে তপোবনে কৰি বাসা দেৱ ঋষি পিতৃৰ তিনি ভিন্ন ভিন্ন
উপজিলে মনুষ্যত লাগে তিনি ঋণ ব্ৰহ্মচৰ্যৰ ঋষিৰ যজ্ঞ দেৱতাৰ উপজিয়া পুত্ৰক পিতৃৰ সুজৈ ধাৰ তিনি ঋণ নুখুজিয়া যিটো মুখ্য সাধৈ নৰকত পৰৈ দৈৱে তাহাকো নবাধৈ ইটো কৰ্ম সকৰ্মীৰ কৈলো পৰমাৰ্থ তোমাৰ নালাগে তুমি ভৈলা হাকিতাৰ্থ পৰম ঈশ্বৰ হৰি জগতৰ পতি তাহাঙ্কৰ শিলা তুৰা পৰম ভকতি এতেকে খেতুৰা দুইৰ পুত্ৰ ভৈলা হৰি ও নাহি ভাগ্যৱন্ত আৰু তোমাৰ থেৰ সৰি বসুদেৱে শুনি মুনি খবৰ বচন পৰি প্ৰণামিলা পাছে সবাৰো চৰণ ও পাত্ৰ হুয়া তুমি সবে কৰায়ো যজ্ঞ নিস্তৰো হেন বাবে মই মহাজ্ঞ নাৰদ মুখ্যে বাক্য নবাধিলাকে সবাকো বৰিলা পাত্ৰ পাছে বসুদেৱে ও বখনে বুকনে খবৰ ঋষি কছিলা সেহি কুৰুক্ষেত্ৰে মহাযজ্ঞ আৰম্ভিলা কৃষ্ণৰ জনক ভৈল জগত দীক্ষিত দেখি বিষ্ণু বংশ ভৈল সবে আনন্দিত স্নানিয়া পিন্ধিলা ধৌত বস্ত্ৰ অলংকাৰ সুবৰ্ণ পদ্ময় মালা গলে জাতিস্কাৰ